चेनेल नतुन एट भिडिओ लगे स्वागत जानसो आशा करूँ भिडिओ तो चाय भल पा भल पाले लाइक कमेन्ट एंड सबसक्राइब कर दी बहुत दिनों मूर एक नतुन रेसिपी लगर ऊर घर बनाल सूजीरे केक भाविल अपना शेयर करूँ तो आकसन आज रेसिपी तो चाँ सूजी केक बनबले मैं लैस सूजी डेर कप कप और इक आधा चेनी लैसो मैं आधा कप रिफाइन तेल लैस सौ गिलासेरे आधा गिलास खिनि मैं इते ढाली दिम गुटेखिनि एकेलगे मिक्स करि लम बेकिंग पाउडर लैस मैं एक चामच खिनिओ मैं इते ढाली दिम गुटेखिनि मैं एतिया आगे मिलाय लम भालदरे मिलाय लम सूजी रिफाइन तेल चेनी गुटेखिनि भालको मिली जाब लागिबो इयात मैं गाखीर एड करिम आगे भालके मिलाय लैछो तार पिछत मैं इयात गाखीर दिम गाखीरखिनि गुटेखिनि एकेलगे दिब नालागे अलप अलपके दि थाकिब लागिबो अलप अलपके दि भालदरे मिलाय लब लागिबो बेसि ढिलाओ हब नालागे आरो बेसि पातल हब नालागे सूजीरे बनुवा ए पेस्टटो भालदरे मिलाय लम गाखीर आरो अलप एड करिम भालदरे एनेके लराय थाकिम इयात आरो अलप गाखीर लागिब ভালদৰে গাখীৰখিনি লগত মিলাই মিলাই কোমল কৰি ল'ব লাগিব আৰু অলপ গাখীৰ দি ভালদৰে মিলাই ল'ব লাগিব যিমানখিনি ফেটিব লাগে ভালদৰে ফেটি ল'লে বস্তুটো ফুলিব আৰু কেকটো খাবলৈ কোমল হ'ব ভাল হ'ব এখিনি মই 10 মিনিটৰ কাৰণে এনেকে থৈ দিম খিনি থৈ দি মই বাটিকিটা ৰেডি কৰি লম এয়া চাৰিটা বাটি লৈছো গুটিকিটা একে সমানৰ নহয় এটা সৰু এটা ডাঙৰ একে জোখৰ লব পাৰে মোৰ তাত নাছিল কাৰণে মই এনেকৈ লৈছো বা এটা বাচনতো বনাব পাৰে আপোনালোকে এনেকৈ বনালে সহজ হয় উলিয়াবলৈও কাটিবলৈও ইয়াত মই ৰিফাইন তেল অলপ অলপ দি লৈছো গুটিকিটা বাটিতে গুটিকিটা বাটিতে দি লৈ মই ভালদৰে বাটিকিটা মিলাই লম যেন ইয়াত পেষ্টটো দিয়াৰ লগে লগে লাগি নধৰে ধুনীয়াকৈ ওলাই যায় কেকটো গুটিকেইটা মই এনেকৈ মিলাই ল'ম গুটিকেইটা মিলোৱা হৈ গৈছে এতিয়া মই সুজিৰে বনোৱা সুজিৰে বনোৱা পেষ্টটো মই ইয়াতে অলপ অলপকৈ দি ল'ম গুটিখিনি বেছিকৈ দিব নালাগে ফুলি আহিব বস্তুটো অলপ অলপকৈ দি ল'ম মোৰ মতে তিনিটা বাটিতে হৈ যাব লাগে চাৰিটা বাটি নালাগিব কাৰণ বস্তুখিনি কম হৈছে মই এনেকৈ তিনিটা বাটিত ভালদৰে মিলাই পেলাই বাকি ল'ম গুটিকেইটা বাটিতে সমানে এনেকৈ মই ঢালি দিছোঁ এতিয়া মই বাটিকেইটা ডেপ ডেপ কৰি দিম যেন ইয়াত থকা বাবলছখিনি ওলাই আহে পিছলৈ কেকটো ফাটি নাযাবলৈ ভালদৰে মিলাই ল'ম এতিয়া গুটিকেইটা বাটি মই এনেকৈ লৈ লৈছোঁ বাটিকেইটা হৈ গ'ল ৰেডি এতিয়া মই কেৰাহীখন গেছত বহাই দিম এইখিনি মই 5 মিনিটৰ কাৰণে ভালদৰে গৰম হ'বলৈ দিম কেৰাহীটো তাৰপিছত ষ্টেণ্ড এডাল দি লৈছোঁ এয়া গৰম হৈছে
এতিয়া কম সিমত দি মই এটা এটা বাটি ইয়াত দি ল'ম। কেৰাহীতে বনালোঁ, খুব সহজতে হয়, খাবলৈও বৰ ধুনীয়া হয়। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব পাৰে, চাহৰ লগত খাবলৈ খুব ধুনীয়া। এনেকৈ মই ঢাকন দি দিম আৰু এইটো 20 মিনিটমানৰ পিছত কেকখিনি হৈ যাব। মাজে মাজে চাব লাগিব, ইয়াত মাজে মাজে চাইছোঁহি অলপ অলপ ফুলিবলৈ আৰম্ভ কৰিছে। ব্ৰাউন কালাৰ এটা হোৱালৈ ৰ'ব লাগে। এয়া ব্ৰাউন কালাৰ হৈ উঠিছে, এয়া আমাৰ কেক হৈ গৈছে। ইয়াত মই চুৰি এপাতেৰেও চাব লাগিব কেকখিনিত। এয়া মই চুৰি এপাতেৰে চাম লাগি ধৰে নে নধৰে। এয়া ধুনীয়াকৈ ওলাই আহিছে, লাগি ধৰা নাই। এয়া গোটেইখিনি কেক হৈ গৈছে। এতিয়া ঠাণ্ডা হ'বলৈ দিম, ঠাণ্ডা হ'লে বাটিৰ পৰা উলিয়াম। আগে এনেকৈ চুৰিখনেৰে ছাইডকেইটা মই কাটি লৈছোঁ, তেতিয়া ভালদৰে ওলাই আহিব। এয়া চাওক, ধুনীয়াকৈ ওলাই আহিছে কেকটো, দেখিবলৈও ধুনীয়া হৈছে। মই চিম্পুলকৈ বনাইছোঁ, ঘৰতে যিকেইটা বস্তু আছিলে সেইকেইটা বস্তুৰে বনালোঁ, এক্সট্ৰাকৈ মই নিকিনিলোঁ একো। ওপৰত আপোনালোকে ইয়াত কাজু বাদাম কিচমিচ দি দিব পাৰে, তেতিয়া দেখিবলৈও ধুনীয়া হয়। মোৰ নাছিল কাৰণে মই নিদিলোঁ আৰু, চিম্পুলকৈ বনাইছোঁ। এনেই ঘৰতে চাহ খাওঁ, চাহৰ লগত খাবলৈ ছোৱালীজনীও কৈ আছিলে কেক খাম কেক খাম, সেইকাৰণে বনালোঁ। ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, আপোনালোকে চাগে বনাই এনেকৈ, তথাপিও মই ভাবিলোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। এয়া চাওক, দেখিবলৈ ভালেই হৈছে, কোমলো হৈছে। এতিয়া ঠাণ্ডা হৈ গৈছে, এতিয়া কাটি চাম। এতিয়া এটা এটাকৈ এনেকৈ কাটি চাম। এয়া চাওক, ধুনীয়াকৈ কোমলকৈ কটা গৈছে, খাবলৈও খুব ধুনীয়া হৈছিলে। এনেকৈ সৰু সৰুকৈ পিচ কৰি ল'ম, পিচ কৰি পেলাই থৈ দিম। ৰাতিপুৱা হওক আবেলি হওক চাহৰ লগত ধুনীয়াকৈ খাবলৈ ভাল লাগে। আজিৰ ভিডিঅ'টি চোৱাই কেনেকৈ কেনেকুৱা পালে কমেণ্ট কৰি জনাব। ভাল পালে লাইক কৰি দিব।